দলংখন হ'লেই মাজুলীলৈ যাম। কথা শ্ৰীমন্ত দত্ত, আবৃত্তি উৎপল ৰাজ। দলংখন হ'লেই মাজুলীলৈ যাম, তোমাৰ হৃদয়ৰ ঠিকনা বিচাৰি। শুনি আহিছোঁ, দেখাহে নাই মাজুলীৰ সেউজীয়াবোৰ, কিন্তু অনুভৱ কৰিছোঁ সেই সেউজীয়াৰ মাজত মাজুলীৰ হাঁহি আৰু ক্ৰন্দন। আৰু অনুভৱ কৰিছোঁ প্ৰসৱ যন্ত্ৰণাত কিদৰে দীঘল হৈ পৰে সৰ্পিল নৈ গৰ্ভৱতী নিশাবোৰ। মই নুশুনাকৈ থকা নাই, কিদৰে ফেৰীবোৰ পলম হ'লেই লুইতৰ বুকুত জাহ যায় শিক্ষাৰ্থীৰ একো একোটা অমূল্য বছৰ। দলংখন হ'লেই সকলোৰে ভাল হ'ব, পাত গাভৰুৰ দুগালত বয়সে নেপেলাব সময়ৰ আচুৰ। হেঁপাহৰ ঘৰখন তৰিবলৈ লওঁতেই যোৰহাটৰ বণিকে লগাব নোৱাৰিব আউল। দলংখন হৈ উঠক, মাজুলীলৈ যাম তোমাৰ সৈতে। নিজম পৰা কমলাবাৰী দক্ষিণ পাত চুমৈ মাৰি শালমৰা ঘাটত বহি অপৰাহ্নৰ ৰান্ধনি বেলিৰ সেন্দুৰীয়া এখামোচা গালে মুখে ছটিয়াম। লুইতৰ পাৰত বহি দুয়োৱে মনৰ কথা পাতিম। মিচিংসকলৰ চাংঘৰৰ জখলা বগাম, মিঠা আপুঙৰ সোৱাদ ল'ম। তোমাক লগত লৈ মাজুলীৰ ডেকা চাং, বেম্ব' কটেজ আদিৰ সৌন্দৰ্য উপভোগ কৰিম। মাথো দলংখন হৈ উঠক, মাজুলীলৈ যাম। প্ৰতিটো ৰাস পূৰ্ণিমাৰ জোনাকৰ স্নিগ্ধতাত তোমাৰ হাতত হাত থৈ কথা দি আহিম। প্ৰতিটো ভাদমহীয়াত সত্ৰনগৰীত কৃষ্ণ পূজা চাম। তোমাক লগত লৈ প্ৰতিখন সত্ৰৰ চাৰিহাতি ঘূৰি দুয়োৰে বাবে সেৱা জনাই আহিম। ভকত বৈষ্ণৱসকলৰ সুমধুৰ হৰিনাম শুনিম। মাজুলীৰ মুখাশিল্প চাম, মাজুলীৰ ভাওনা চাম, মাজুলীৰ মন প্ৰাণ জোৰোৱা বৰগীত শুনিম। প্ৰতিটো আলি আইলি গাঙত মাজুলীৰ ঘূনাসুঁতিত ঐনিতম এফাকি গাম। প্ৰতিটো বানে ধোৱা বাৰিষাত তোমাৰ কাষলৈ আহি সুখ দুখৰ সমভাগী হ'ম। মাথো দলংখন হৈ উঠক, মাজুলী তোমাৰ কাষলৈ যাম, তোমাৰ হৃদয়ৰ ঠিকনা বিচাৰি।